আজিৰ পৰা বহু দিনৰ আগৰ কথা। উজ্জয়িনী ৰাজ্যৰ ৰজা আছিল প্ৰতাপসিংহ। আৰু উজ্জয়িনী নগৰৰ প্ৰজাসকলো বৰ শান্তিপ্ৰিয় আৰু বৰ কৰ্মমুখী আছিল। আৰু ৰজাৰ ৰাজ্যৰ চাৰিওদিশে সুখ শান্তিৰে ভৰা। ৰাজ্যৰ চাৰিওদিশ উজ্জ্বলা সুফলা আৰু আনন্দমুখৰ আছিল। ৰজা প্ৰতাপসিংহই ৰাজ্যক প্ৰজাসকলৰ সুখ দেখি বৰ আনন্দ পাইছিল। কিন্তু ৰজাই মনে মনে এটা কথাত বৰ দুখ পাইছিল, কাৰণ ৰজাজনৰ কোনো সতি সন্ততি নাছিল। ৰজাই সতি সন্ততি পাবলৈ বহুতো যাগ যজ্ঞ কৰালে, কিন্তু একো লাভ নহ'ল। আৰু ৰাজ্যৰ প্ৰজাসকলো ৰজাই সতি সন্ততি মুখ দেখিবলৈ প্ৰাৰ্থনা কৰি কৰি ভাগৰি গ'ল। ৰজা লাহে লাহে বুঢ়া হৈ আহিব ধৰিলে। আৰু অৱশেষত মহাৰাণীয়ে ভগৱানৰ কৃপাত এটি কন্যা সন্তানৰ জন্ম দিলে। আৰু এই আনন্দই গোটেই ৰাজ্যতে এক আনন্দমুখৰ পৰিৱেশ কৰিলে। আৰু ৰজায়ো দুখীয়াসকলক বস্ত্ৰ দান কৰিব ধৰিলে। ৰজাৰ কন্যা সন্তানটি বৰ ৰূপৱতী হোৱাৰ বাবে তাইৰ নাম ৰূপালী থলে। আৰু ৰূপালী লাহে লাহে এদিন দুদিনকৈ ডাঙৰ হৈ আহিব ধৰিলে। আৰু ৰূপালীৰ সৌন্দৰ্যও দিনক দিনে বাঢ়ি আহিব ধৰিলে। আৰু ৰূপালী লাহে লাহে এদিন গাভৰু হ'ল। ৰূপালীৰ সৌন্দৰ্য আৰু জন্তুৰ দৰে জকমকাই থকা মুখখনে সকলোকে বৰ আকৰ্ষিত কৰিব ধৰিলে। আৰু ৰূপালীয়ে ধনুকাৰ চলাবলৈ শিকিব ল'লে। ৰূপালীটো ৰূপত ৰূপৱতী, আৰু তাই বৰ চতুৰ, বীৰ আৰু সাহসী আছিল। আৰু ৰূপালীৰ এটা বেয়া গুণ আছিল, তাই বৰ জেদি আৰু অহংকাৰী আছিল। ৰজাই বুঢ়া হোৱাৰ পাছত জন্ম হোৱাৰ বাবে ৰূপালীয়ে বহু মৰম পাই বৰ জেদ্দি হৈ পৰিছিল। আৰু ৰূপালীয়ে যিহকে বিচাৰিছিল তাক পাইহে এৰিছিল। ৰজা লাহে লাহে আৰু বুঢ়া হৈ আহিল, আৰু ৰূপালীও লাহে লাহে বিয়াৰ বাবে উপযুক্ত হৈ আহিল। ৰজাও ৰূপালীৰ বিয়াৰ কথা ভাবি চিন্তাত পৰিব ধৰিলে। বহুতো ৰাজকুমাৰৰ বিয়াৰ প্ৰস্তাৱ ৰূপালীলৈ আহিল, কিন্তু ৰূপালীয়ে কিবা নহয় কিবা এটা অজুহাত দেখুৱাই সকলো প্ৰস্তাৱকে অস্বীকাৰ কৰিছিল। জীয়েকৰ এই কাণ্ড দেখি বুঢ়া মহাৰাজে আৰু বেছিকৈ চিন্তাত পৰিব ধৰিলে। এদিনাখনৰ কথা, এদিন ৰাজকুমাৰী ৰূপালীয়ে তেওঁৰ সখীবোৰৰ লগত চিকাৰ কৰিবলৈ বুলি এখন ডাঠ হাবিলৈ সোমাল। ৰূপালীয়ে তেওঁৰ সখীবোৰৰ মাজৰ পৰা বহু পাৰ্গতেৰে ঘোঁৰা চেকুৰাই অকলশৰে গৈ বহু আগত পালেগৈ। ৰূপালীয়ে হাবিৰ মাজেৰে অকলশৰে বহু দূৰ যোৱাৰ পাছত এটা বৰ ধুনীয়া হৰিণা পহু দেখিলে।
আৰু ৰূপালীয়ে সেই হৰিণা পহুটোক মাৰিবলৈ বুলি হৰধনু লক্ষ্য কৰিলে আৰু তেতিয়া হৰিণাটোৱে মাত লগালে। ৰাজকুমাৰী, তুমি যদি মোক নামাৰা তেনেহলে মই তোমাক পৰিদেশ দেখুৱাব পাৰোঁ। ৰূপালীয়ে হৰিণাটোৰ কথা শুনি হৰধনু সামৰি থলে আৰু ঘোঁৰাৰ পৰা নামি সি হৰিণাটোৰ ওচৰলৈ গ'ল। আৰু ৰূপালীয়ে হৰিণাটোৰ ওচৰত গৈ ক'লে যে, কি কৈছ হৰিণ, সঁচাকৈনে তই মোক পৰিদেশ দেখুৱাবি? অঁ ৰাজকুমাৰী, সঁচাকৈ কৈছো, মই তোক পৰিদেশ দেখুৱাব পাৰোঁ। ঠিক আছে, ব'লা তেনেহ'লে, মোৰ পাছে পাছে সখীহঁত আহি আছে, সখীহঁত আহি পোৱাৰ আগতে মই পৰিদেশ চাব বিচাৰিছোঁ। অঁ অঁ ৰাজকুমাৰী, ব'লা ব'লা, মই দেখুৱাম তোক পৰিদেশ। ৰূপালীয়ে পৰীৰ দেশ চাবলৈ হৰিণটোৰ পাছে পাছে গ'ল আৰু ৰূপালীৰ সেই সময়ত বৰ পানী পিয়া লাগিছিল। ওহ হৰিণ, ৰচ ৰ হৰিণ, মোৰ বৰ পানী পিয়া লাগিছে, মোৰ একেবাৰে অন্তকণ্ঠ শুকাই গৈছে, ইয়াত মই ক'ৰবাত পানী খাবলৈ পামনে হৰিণ? অঁ অঁ ৰাজকুমাৰী, পাবা পাবা, কিয় নাপাবা, সেই ওচৰতে নদী এখন আছে, আহা তালৈকে যাওঁ। সেইবুলি ৰাজকুমাৰীক হৰিণটোৱে এখন যাদুৰ নদীৰ কাষলৈ লৈ গ'ল। আৰু সেই যাদুৰ নদীখন বৰ ধুনীয়া, বৰ সুন্দৰ। ৰূপালীয়ে সেই যাদুৰ নদীখনৰ সৌন্দৰ্য দেখি আপোন পাহৰা হৈ পৰিল। আৰু ৰূপালীয়ে সেই যাদুৰ নদীখনৰ কোনো কোনোকৈ বৈ অহা পানীবোৰ খাবলৈ বুলি চুব লওঁতে এটা ডাঙৰ ঘটনা ঘটিল। আচলতে ৰূপালীয়ে সেই হাবিৰ মাজত লগ পোৱা ধুনীয়া হৰিণটো প্ৰকৃত হৰিণ নহয়, সি এটা বৰ দুষ্ট যাদুগৰ, মায়াবীৰ যাদুগৰ। ৰাজকুমাৰী ৰূপালী যাদুগৰজনেনো কি কৰিলে, অহা খণ্ডত চাবলৈ পাব। আৰু দৰ্শকসকল, যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আগতীয়াকৈ চাবলৈ পাব।